Hi everyone, amloi tuk baru kune kune khai paise. Aji দেখুৱাম amloi tuk kenekoi pare aru kenekoi bonai khai. Amar বিশেষকৈ বিহু দিনা খোৱা হয় amloi tuk aru খাবলৈ যিমান সোৱাদ লগা হয় হিমানে উপকাৰীও হয় পাৰিবলৈ কিন্তু বিৰাতে কষ্ট হয় এনে ধৰণৰে খৰাহি বা পাছি বা যিকোনো পাত্ৰ এটা তলত দি এনে ধৰণৰে দেখুৱা ধৰণৰে জুকাৰি দিলে টুপবোৰ সৰি পৰে টুপখিনি পাৰি লোৱা পাছত খৰাহিটো এনে ধৰণে জুকাৰি দিলে পৰুৱাখিনি আঁতৰি যায় এইখিনি বাছি লোৱা হ'ব ইয়াৰ যোনখিনি অংশ খাব পৰা হয় আৰু তাৰ কাৰণে মই লৈছো পিয়াজ অকনমান হৰকৈ লৈছো আৰু লৈছো ডিম দুটা আৰু হালধি নিমখ আৰু কেঁচা জলকীয়া এতিয়া কেৰাহী এখনত মিঠাতেল দি দিছো তেলখিনি গৰম হ'বলৈ দিম এইখিনি দেখিছেনে টুপখিনি বাছি হৈ গৈছে বাছি দিয়াৰ পাছত এনে ধৰণৰে হৈ যায় এইখিনি খাব পৰা অংশখিনি তেলখিনি গৰম হোৱাত ইয়াত কাটি থোৱা পিয়াজখিনি দি দিছো পিয়াজখিনি অকনমান ভাজি লম পিয়াজখিনি অকনমান ভাজি ইয়াত কেঁচা জলকীয়া এটা দি দিছো গোন্ধটো ভাল আহিব আৰু দি দিছো হালধি অপচনেল হয় কিছুমানে নিদিয়াকেও বনায় দি দিলে ৰংটো ভাল আহে এতিয়া টুপখিনি দি দিলো ইয়াত আৰু এইখিনি ভাজি লম আৰু ইয়াত জুখমতে নিমখ দি দিম ইয়াত বিশেষ মছলা একোৰে প্ৰয়োজন নাই অকল নিমখ দি ভাজি খালে টেষ্টটো ভাল লাগে বেছি কিবা কিবি দি দিলে সোৱাদটো বেয়া হৈ যায় বা ইয়াৰ আসল সোৱাদটো নোহোৱা হৈ যায় এতিয়া জুখমতে নিমখ দি অকমান লৰাই লম তাৰ পিছত ইয়াত দুটা কণী ভাঙি দিম কণী আপোনালোকৰ নিজৰ ইচ্ছাৰ কথা কণী নিদিয়াকেও এনেকৈ ভাজি খাব পাৰি খুদাকেও আৰু দিলেও খাবলৈ ভাল লাগে মই ইয়াত দুটা দি দিছো ভাঙি এতিয়া গুটেখিনি ভাজি লৈছো ভালকে বেছি দেৰিও ভাজিব নালাগে নহলে টান হৈ যাব খুব কম সময়তে হৈ যায় এইখিনি ভাজি হৈয়ে গৈছে এতিয়া ইয়াত কেইটামান কেঁচা জলকীয়া কাটি দি দিছো অকনমান জ্বলা হলে খাই ভাল লাগে জ্বলা নিদিয়াকেও খাব পাৰে এইখিনি হৈয়ে গৈছে খাবলৈ বিৰাট টেষ্টি হয় কোনে কোনে আমলইটো খাই পাইছে কমেন্ট কৰি জনাব আৰু আজিৰ ভিডিওটো চাই কেনেকুৱা পালে জনাব আজিলৈ আহিছো বাই বাই